হাই এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় ভালে আছে এডাল চকাৰ বনাম আৰু এই চকাৰডাল ক'ত যাব জানে দেৱজানী কিটচেন এণ্ড লাইফষ্টাইল আছে যে তেওঁৰ তাতে যাব আৰু এইডাল মানে লাষ্ট ফিনিচিঙত ইমান ধুনীয়া লগা হৈছে আৰু বনাবৰ কাৰণে বহুত চিম্পল যদি আপোনালোকে ইচ্ছা কৰে ঘৰতে বনাই ল'ব পাৰে আৰু যদি দুৰ্গা পূজা আহি আছে অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে মোৰ তাত অৰ্ডাৰ কৰিব পাৰে নিজৰ মানে পচন্দৰ কাপোৰযোৰৰ লগত মেচিং কৰি কেনে তো তাৰ কাৰণে মই এনেকুৱা ধৰণৰ কাৰ্ডবোৰ্ড এখন লৈছোঁ আৰু প্ৰিণ্টেড ৰেড কালাৰ বিচাৰিছিলোঁ সেইকাৰণে ৰেড কালাৰ লৈ লৈছোঁ আপোনালোকে যেনেকুৱা ধৰণৰ ইচ্ছা সেনেকুৱা ধৰণৰ কাপোৰ ল'ব পাৰে তাৰপিছত ইয়াতে মই এটা হোল কৰি গৈছোঁ আৰু ইয়াতে মই এতিয়া লগাম কইন মানে এইবিলাক বস্তু চব ৰেডিমেডে পায় জইন লগালেই হৈ গ'ল আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে ইয়াৰ মেটেৰিয়েল তেতিয়াহ'লে মই দিব পাৰিম আৰু এইখিনি লগোৱাৰ পিছত মাজৰখিনি অলপ খালি দেখা হ'ল সেইকাৰণে মই ইয়াৰ ভিতৰত গ্লাছ লগাই দিছোঁ গ্লাছ লগালে না এনেকুৱা অক্সিডাইড চিলভাৰ কালাৰত বহুত ধুনীয়া দেখা হয় সেইকাৰণে চিম্পলো হ'ল আৰু প্ৰিণ্টেডখিনিও দেখা হ'ল লগতে গ্লাছখিনিও অলপ চাইন কৰি থাকিল তো চাইড দুটাত হোল কৰি দিছোঁ যিহেতু ইয়াতে দৌৰি লগাব লাগিব আৰু ভাবিছোঁ অক্সিডাইৰ চাম দুটা লগাই দিওঁ এইকেইটা লগালে ইয়াৰ লুকটো আৰু বেছি মানে ভাল দেখা হ'ব তো তাৰ কাৰণে মই এইটো ৰাউণ্ড শ্বেপত দিছোঁ আৰু দুই চাইডে লগাই দিছোঁ লগাই দি ইয়াতে এতিয়া মই দৌৰি লগাম দৌৰিৰ কাৰণে ৰেড কালাৰ যিহেতু সেইকাৰণে মই ৰেড কালাৰে লগাই ল'ম আৰু ৰেড কালাৰৰ এইকেইটাত মই এটা জাম্পিং সোমাই থৈছোঁ যাতে ডাইৰেক্ট লগাই দিব পাৰোঁ তো এইখিনি লগোৱাৰ পিছত বেছি টান প্ৰচেছ নহয় ইজি প্ৰচেছে হয় আৰু বনাবৰ কাৰণেও সহজ হয় আপোনালোকে যদি ট্ৰাই কৰিব বিচাৰে ট্ৰাই কৰিব পাৰে এইখিনি লগোৱা হোৱাৰ পিছত ফাইনেলি আমাৰ চৌকাডাল ৰেডি হৈ যাব আৰু কাণফুলিটো মই বনাই থৈছোঁ সেম প্ৰচেছে হয় ইয়াৰ যিটো মাজৰ গ্লাছ সেইটো অলপ চেঞ্জ কৰি দিছোঁ বাকীখিনি একেই হয় তো আপোনালোকে ট্ৰাই কৰিব পাৰে ফাইনেল লুকটো এইটো কেনেকুৱা লাগিছে সেইখিনি আপোনালোকে কমেণ্টত জনাব আৰু যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব আৰু যদি পেজত চাইছে প্লিজ ফ'ল' কৰি দিব বাই